ডিব্ৰুগড়ত ভয়াবহ অগ্নিকাণ্ড, পুৱাই জাহ গ'ল ছটাকৈ বাসগৃহ, কেইবা লাখ টকাৰ সা সম্পত্তি ভস্মীভূত হ'ল এই অগ্নিকাণ্ডত। পুৱাই সংঘটিত হয় এক ভয়ংকৰ অগ্নিকাণ্ড, নিমিষতে জাহ গ'ল ছটাকৈ বাসগৃহসহ বহু লক্ষ টকাৰ সা সম্পত্তি। ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰৰ ধুবিপট্টিত সংঘটিত হয় এই অগ্নিকাণ্ড। ৰবীন দত্ত নামৰ ব্যক্তি এগৰাকীৰ বাসগৃহৰ পৰাই এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আৰু তাৰ পাছতেই নিমিষতে অগ্নিকাণ্ডত ছটাকৈ ঘৰ জুই জাহ যায়। তিনিটা চিলিণ্ডাৰ বিস্ফোৰণ হোৱাৰ পাছতেই জুয়ে বিধ্বংসী ৰূপ ধাৰণ কৰে। ইয়াৰ ফলত পিণ্টু মেধি, নয়ন উপাধ্যায়, বীৰেন্দ্ৰ আৰু নাগেন্দ্ৰ নামৰ লোককেইজনৰ বাসগৃহকেইটাও ভস্মীভূত হয়। ৰবীন দত্ত নামৰ লোকজনৰ বাসগৃহৰ পৰা জুইৰ সূত্ৰপাত হয় যদিও জুই লগাৰ কাৰণ জানিব পৰা নাই। অৱশ্যে ৰান্ধনীশালৰ পৰাই এই জুইৰ সূত্ৰপাত হোৱা বুলি অনুমান কৰা হৈছে আৰু ইতিমধ্যে বহু চেষ্টাৰ ফলত অগ্নি নিৰ্বাপক বাহিনীৰ লগতে বিভিন্ন প্ৰান্তৰ পৰা অহা 5খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীয়ে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। পুৱাতে সংঘটিত হোৱা অগ্নিকাণ্ডৰ ফলত কোনো লোক হতাহত হোৱা নাই যদিও বাসগৃহকেইটাৰ সকলো সা সম্পত্তি জাহ যায় এই অগ্নিকাণ্ডত। আজি ইয়াতে তিনকুণীয়া এই পলকাৰণ অঞ্চলত আমাৰ ইয়াতে কিছুমান ভাড়াঘৰ আছিলে লাইনত আৰু ইয়াত ছটা ভাড়াঘৰ লেঠাই লাইনত আছিলে। ছটা ভাড়াঘৰৰ পৰা 6 নম্বৰটো আগত হয়তো চিলিণ্ডাৰ বাছ কৰিব পাৰে, কাৰণ শব্দ শুনি আমি চবেই কিনাৰৰ পৰা উঠি আহি আগবাঢ়ি চাইছোঁ। গোটেইখন ঘৰটো জ্বলি থকা পালোঁ। তো অলপ দেৰিতে গোটেই ঘৰ বিয়পি গ'ল, বিয়পি গোটেই ভাড়াঘৰকেইটা নাইকিয়া হ'ল। তাৰপিছত লাহেকৈ মালিকৰ ঘৰটো এই পোপাইদা বুলি আছিলে, তেখেতৰ ঘৰটো লাগিলে। তেখেতৰ ঘৰতো পুৰা মানে যিমান সকলো বস্তু আছিলে, ঘৰৰ সামগ্ৰী আছিলে, সকলো জ্বলি শেষ হ'ল। আৰু ইয়াৰে ওচৰ চাপৰীয়া অঞ্চলৰ মানুহ অলপ দেৰিতে আপোনাৰ ফায়াৰ ব্ৰিগেডৰ গাড়ী আহিলে। গাড়ী আহি এতিয়া জাষ্ট তাৰমানে কণ্ট্ৰল পাইছে, কিন্তু চিলিণ্ডাৰ আপোনাৰ প্ৰায় লগে লগে 3টা চিলিণ্ডাৰ বাছ হোৱাৰ কাৰণে মানে বস্তুখিনি গোটেইখন বিয়পি পৰিলে। গোটেই জুইটো বোবাইদা বুলি আমি কওঁ তেখেত, গোটেই ভাড়াঘৰকেইটা বোবাইদাহঁতৰে আছিলে। 6টা মানে লাইন আছিলে, কিন্তু অকল এইটো ছিষ্টেম নহয়, আজি কেইদিনমান আগতে ইয়াৰ আগতে গ্ৰেম বজাৰতো জুই লাগিছে, ইয়াৰ আগতো জুই লাগিছে। ভাড়াঘৰৰ এই ছিষ্টেমেটিকেলি এই বস্তুবিলাক সদায় মেক্সিমাম প্ৰব্লেমটো আপোনাৰ চিলিণ্ডাৰ বাছতে বুলিয়েই গম পাওঁ। এই ভাড়াঘৰৰ এই প্ৰব্লেমটো বেছিভাগ থাকে, জুই লাগিয়ে যায়। এইটো এনেকৈ অসুবিধা হৈ থাকিলে আমি অঞ্চলবাসী তাৰমানে অলপ চিন্তাত থাকোঁৱেই যে চিলিণ্ডাৰ বাষ্ট হয়, শ্বৰ্ট চাৰ্কিট হয়, এই বস্তুবিলাকে অলপ সমাধান বিচাৰিলে এই ঘটনাবিলাক ৰোধ কৰিব পৰা যাব। ব্যুৰো ৰিপৰ্ট, হৰাইজন।